নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ঋতুপৰ্ণ ভূঞাই মোৰ হানমিহলি ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। লগতে যিহেতু আজি 2023 বৰ্ষৰ 1 জানুৱাৰী আৰু এই 1 জানুৱাৰী দিনটোতে বিভিন্ন ঠাইত দেখা গৈছে যে পিকনিকৰ দলসমূহে ভিৰ কৰিছে, বনভোজৰ বা পিকনিকৰ আনন্দ লৈছে, বা 1 জানুৱাৰী বুলি পিকনিক নগ'লেও ঘৰে ঘৰে তেওঁলোকে এসাঁজ সুন্দৰকৈ সুন্দৰ সুন্দৰ ব্যঞ্জনেৰে ৰান্ধি খাইছে। কিন্তু আজি আপোনালোকক এক ব্যতিক্ৰমী দৃশ্য দেখুৱাবৰ কাৰণে আগবাঢ়িছোঁ আৰু মই আছোঁ জাগুণত। আৰু জাগুণৰ এই উদয়পুৰ অঞ্চলৰ তথা জাগুণৰ বিভিন্ন প্ৰান্তৰ কেইজনমান যুৱকে, বিশেষকৈ 2 যুৱকে আগভাগ লৈ এক ব্যতিক্ৰমী চিন্তাধাৰাৰে তেওঁলোকে আগবাঢ়ি আহিছে। আৰু জাগুণ অঞ্চলত যিসকল অঘৰী লোক আছে, সেয়া মানসিকভাৱে বিকাৰগ্ৰস্তই হওক বা অন্য কিবা কাৰণত যিসকল অঘৰী লোক আছে, তেওঁলোকৰ বাবে আজি এই দিনটো তেওঁলোকে উদযাপন কৰিছে। আৰু তেওঁলোকৰ বাবে বিভিন্ন ধৰণৰ এসাঁজ যাতে তেওঁলোকে সুখেৰে তৃপ্তিৰে খাব পাৰে তাৰ ব্যৱস্থা তেওঁলোকে কৰি দিছে। আৰু তেওঁলোকে ক'ত কি ধৰণেৰে আজি এই খাদ্য বস্তুসমূহ কাক কাক বিলালে আৰু তেওঁলোকৰ মনৰ কথা কিদৰে ব্যক্ত কৰিলে, সেই কথাখিনি আপোনালোকক দেখুৱাবৰ কাৰণে এই ভিডিঅ'টো বনাইছোঁ। আজি সকলো ব্যস্ত আছে বিভিন্ন ঠাইত পিকনিক খোৱাত আৰু বিভিন্ন ব্যঞ্জন তথা হাঁহি ফূৰ্তিৰে তেওঁলোকে পিকনিকৰ আনন্দ উল্লাস কৰিছে, উদযাপন কৰিছে পিকনিক। কিন্তু এই লোকসকল দেখিছে, এইসকল হৈছে জাগুণৰ অঘৰী লোক। তেওঁলোকে এসাঁজ খাবৰ বাবে চিন্তা কৰিবলগীয়া হয়। আৰু কিন্তু এই 2 যুৱক কমল দাহাল আৰু ৰাজু তামাং, তেওঁলোক উদয়পুৰৰ, তেওঁলোকে এনেদৰে আজি 2023 চনৰ 1 জানুৱাৰী দিনটোতে এনেদৰে ওলাই আহি তেওঁলোকক এসাঁজ খোৱাৰ ব্যৱস্থা কৰি দিছে। আৰু সকলোৱে মনৰ পৰা হ'লেও তেওঁলোকক, এই লোকসকলে আশীৰ্বাদ দিছে। আৰু এটা কথাই ক'ম, এওঁলোকৰ কাৰ্য সঁচাই শলাগ ল'বলগীয়া আৰু প্ৰশংসা কৰিবলগীয়া। নমস্কাৰ, প্ৰথমে আপোনালৈ ইংৰাজী নতুন বছৰৰ শুভেচ্ছা থাকিল। আমি ভাবিলোঁ যে এই পথৰ ছাইডত থকা অঘৰীখিনি প্ৰায় ইহঁতি ৱেষ্টেজ খানাখিনিয়ে খায়, হা, বিয়া বা পেলনি খানাখিনিয়ে খায়। কিন্তু আমি ভাবিলোঁ যে আমি এবাৰ পিকনিক নগৈ, যদি এসাঁজ হ'লেও ইহঁতক ভাল খানা দিব পাৰোঁ, সেইকাৰণে আমি এইটো প্ৰচেষ্টা লৈছোঁ 2 বন্ধু মিলি। আৰু আশা কৰোঁ যে এনেকুৱা সকলোৱে যদি এনেকুৱাকৈ সহায় কৰে, তেতিয়া নিশ্চয় এই অঘৰীকেইটাও ভালকৈ খানা এসাঁজ হ'লেও খাবলৈ পাব। কেলে ইহঁতি সদায় লোকে পেলনি বা ৱেষ্টেজ খানাই খায়। আজি আমি এসাঁজ হ'লেও ভালকৈ ধুনীয়া এটা খানা দিবলৈ চেষ্টা কৰিছোঁ। কমল দাহাল আৰু ৰাজু তামাঙৰ এই ব্যতিক্ৰমী পদক্ষেপ যদি আপোনালোকৰ ভাল লাগিল, তেন্তে নিশ্চয় লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় অসম।